নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ৰেলৱে ৰিক্ৰুটমেণ্ট বৰ্ডৰ অধীনত খালী হোৱা NTPC পদৰ সম্পৰ্কত। প্ৰায় 11,558টা পদৰ বাবে ইতিমধ্যে অনলাইন আৰম্ভ হ'ব আৰু এই সম্পৰ্কত ৰেলৱে বৰ্ডৰ পৰা নটিফিকেশ্যন জাৰি কৰা হৈছে। পদসমূহ কি কোনে কোনে অনলাইন কৰিব পাৰিব, লগতে যোগ্যতা কি লাগিব, সম্পূৰ্ণ তথ্যখিনি তোমালোকে জানিব পাৰিবা আজি ভিডিঅ'টোৰ পৰা। গ্ৰেজুৱেট পোষ্টসমূহ হ'ল চিফ কমাৰ্চিয়েল কাম টিকেট ছুপাৰভাইজাৰৰ 1736, ষ্টেচন মাষ্টাৰৰ 994, গুডছ ট্ৰেইন মেনেজাৰৰ 3144, জুনিয়ৰ একাউণ্ট এছিষ্টেণ্ট কাম টাইপিষ্ট 1507, ছিনিয়ৰ ক্লাৰ্কছ কাম টাইপিষ্ট 732 আৰু টোটেল হ'ল 8113, অৰ্থাৎ গ্ৰেজুৱেট যিসকল ছাত্ৰ ছাত্ৰী আছা তোমালোকৰ বাবে ইয়াত পোষ্ট আছে 8113। আণ্ডাৰ গ্ৰেজুৱেট ছাত্ৰ ছাত্ৰীসকলৰ বাবে চোৱা পোষ্ট নেম চিফ কমাৰ্চিয়েল কাম টিকেট ছুপাৰভাইজাৰ ভেকেঞ্চি 2022, একাউণ্টছ ক্লাৰ্ক কাম টাইপিষ্ট 361, জুনিয়ৰ ক্লাৰ্ক কাম টাইপিষ্ট 990, ট্ৰেইনছ ক্লাৰ্ক 72, টোটেল 3445। Age limit for applying for the RRB NTPC Recruitment 2024 is the age limit for graduate is between 18 to 36 years. যিসকলে ইতিমধ্যে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছা তেওঁলোকৰ বাবে বয়স হ'ল 18 বছৰৰ পৰা 36 বছৰৰ ভিতৰত, আৰু আণ্ডাৰ গ্ৰেজুৱেট যিসকল ছাত্ৰ ছাত্ৰী আছা মানে যিসকলে ইতিমধ্যে HS পাছ কৰিছা সেইসকল ছাত্ৰ ছাত্ৰীৰ বয়সৰ সীমাটো হ'ল 18 to 33 years. চেলাৰী চোৱা ফৰ গ্ৰেজুৱেটছ পোষ্ট নেম চিফ কমাৰ্চিয়েল কাম টিকেট ছুপাৰভাইজাৰৰ 35,400, ষ্টেচন মাষ্টাৰৰ 35,400, গুডছ ট্ৰেইনছ মেনেজাৰ 29,200, জুনিয়ৰ একাউণ্টছ এছিষ্টেণ্ট কাম টাইপিষ্ট 29,200, ছিনিয়ৰ ক্লাৰ্কছ কাম টাইপিষ্ট 29,200। আণ্ডাৰ গ্ৰেজুৱেটসকলৰ বাবে চোৱা পোষ্ট নেম চিফ কমাৰ্চিয়েল কাম টিকেট ছুপাৰভাইজাৰ 21,700, একাউণ্টছ ক্লাৰ্ক কাম টাইপিষ্ট 19,900, জুনিয়ৰ ক্লাৰ্ক কাম টাইপিষ্ট 19,900 আৰু ট্ৰেইনছ ক্লাৰ্ক 19,900। Medical standard for RRB NTPC recruitment. Medical standard as per the post are listed below for the candidates applying for the RRB NTPC recruitment 2024. Medical standard তোমালোকে চাই লোৱা চিফ কমাৰ্চিয়েল কাম টিকেট ছুপাৰভাইজাৰৰ B2 হ'ব মেডিকেল ষ্টেণ্ডাৰ্ড, ষ্টেচন মাষ্টাৰৰ A2, গুডছ ট্ৰেইন মেনেজাৰৰ A2 আৰু জুনিয়ৰ একাউণ্ট এছিষ্টেণ্ট কাম টাইপিষ্টৰ C2 আৰু ছিনিয়ৰ ক্লাৰ্কছ কাম টাইপিষ্টৰ C2। আণ্ডাৰ গ্ৰেজুৱেট যিসকল ছাত্ৰ ছাত্ৰী তেওঁলোকৰ বাবে চোৱা মেডিকেল ষ্টেণ্ডাৰ্ড চিফ কমাৰ্চিয়েল কাম টিকেট ছুপাৰভাইজাৰৰ B2, একাউণ্টছ ক্লাৰ্ক কাম টাইপিষ্টৰ C2, জুনিয়ৰ ক্লাৰ্ক কাম টাইপিষ্টৰ C2 আৰু ট্ৰেইনছ ক্লাৰ্ক A3। ইম্পৰ্টেণ্ট ডেটবিলাক তোমালোকে চোৱা ফৰ গ্ৰেজুৱেট ষ্টুডেণ্ট যিসকলে গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছা তেওঁলোকে অনলাইন কৰিব পাৰিবা। অ'পেনিং ডেট হ'ল 14/9/2024, অৰ্থাৎ 14 ছেপ্টেম্বৰৰ পৰা অনলাইন ষ্টাৰ্ট হ'ব আৰু ক্লজিং ডেট হ'ল 13/10/2024। নেক্সট ফৰ আণ্ডাৰ গ্ৰেজুৱেট ষ্টুডেণ্টৰ বাবে চোৱা অ'পেনিং ডেট 21/9/2024, 21 ছেপ্টেম্বৰৰ পৰা অনলাইন ষ্টাৰ্ট হ'ব আৰু ক্লজিং ডেট হ'ল 20/10/2024। অনলাইন যিহেতু ৰেলৱে বৰ্ডৰ ৱেবছাইটত গৈ তোমালোকে কৰিব লাগিব। সবিশেষ তথ্যখিনিৰ বাবে তোমালোকে ডেছক্ৰিপশ্যন বক্সৰ লিংকত গৈ চাব পাৰা নটিফিকেশ্যনখন। আজিলৈ ইমানেই, ধন্যবাদ।